আমার কাম আমি করিম, ইহতে কব কি কথা? এই ব্যক্তি এক অনন্য প্রতিভার অধিকারী। সন্তান জন্ম দিয়া এওঁর নিচা, কলিৰ যেন ধৃতৰাষ্ট্ৰ মজিবুৰ ৰহমান। এওঁ সৃষ্টি কৰিছে এক গাঁও এক পৰিয়াল। বিৰল প্ৰতিভা বিকাশত তেওঁ তিল মানো হেলা নকৰাৰ বাবে এই পৰ্যন্ত 20টি সন্তানৰ সুমধুৰ আব্বা সম্বোধন শুনাৰ সৌভাগ্য হৈছে। পত্নীসকলৰ অকুণ্ঠ সহযোগত মজিবুৰে উজাৰি দিছে স্বপ্ৰতিভা। মজিবুৰ ৰহমানৰ বৰপুত্ৰৰ বয়স 48 বছৰ আৰু কনিষ্ঠৰ বয়স মাত্ৰ 3 বছৰ। দৰঙৰ চিপাজাৰৰ ফুহুৱাতলিত ব্যক্তিগত প্ৰচেষ্টাত এক গাঁও এক পৰিয়াল আঁচনি ৰূপায়ণ কৰি আছে মজিবুৰ ৰহমানে। এওঁৰ পুত্ৰ কন্যাসকলেও পিতৃৰ আদৰ্শ অনুকৰণ কৰিছে। মজিবুৰৰ বৰপুত্ৰ জহুৰুদ্দিন 10টি সন্তানৰ পিতৃ। একাংশৰ মতে পুত্ৰ কন্যাসকলেও এদিন পিতৃৰ অভিলেখ ভংগ কৰিব। আপোনাৰ কিমান বছৰ বয়স হৈছে ডাঙৰজনৰ? 48 বছৰ আৰু সৰুজনৰ? 3 বছৰ। সন্তান জন্ম দিয়াত কোনো বাধা বিঘিনি বা হতাশাৰ সন্মুখীন হোৱা নাই মজিবুৰ ৰহমান। কোনোবাই মানা কৰিছিল নে নাই যে ইমান ল'ৰা ছোৱালী জন্ম দিব নালাগে এই ধৰণৰ কোনোবা কৈছিল নে কেতিয়াবা? কি হ'ব, আমাৰ কাম আমি কৰিম, সিহঁতে কব কি কথা? কিন্তু এইবাৰ মজিবুৰ ৰহমান হতাশ হ'ল। তেওঁৰ প্ৰতিভা বিকাশত যেন খেলি মেলিৰ সৃষ্টি কৰিলে NRCয়ে। আৰু ল'ৰা ছোৱালী জন্ম দিয়াৰ পৰিকল্পনা আছে? নাই, কৰিছে NRC কৰ্তৃপক্ষই বংশবৃক্ষ পৰীক্ষাৰ বাবে মাতি পঠাই মজিবুৰ ৰহমানক। কিন্তু NRC কৰ্তৃপক্ষৰ সন্মুখত ৰহমান বিপাঙত পৰিল, কাৰণ বংশবৃক্ষ হলে কথা নাছিল। বংশবৃক্ষ হাবি হোৱাত বিপাঙত পৰিল মজিবুৰ। পুত্ৰ কন্যাৰ নামবোৰ মনত নাথাকে পিতৃৰ। যথেষ্ট দীঘলীয়া তালিকা, মই তালিকাখন দেখুৱাবলৈ চেষ্টা কৰিছোঁ। প্ৰথমতে যিখন আচলতে NRCত যিসকলৰ নাম ইতিমধ্যে অন্তৰ্ভুক্ত কৰিবৰ কাৰণে তেখেতে আহিছে, শেষ কৰিছে পৰিকল্পনা, নিশ্চয় 20 গৰাকী আচলতে সুখৰ খবৰ যে 20 গৰাকী ল'ৰা ছোৱালীৰ পিছত আচলতে তেখেতে পৰিয়াল পৰিকল্পনা কৰিছে। ফুলমতি খাইৰণ হ'ল, নিশ্চয় তেখেতৰ নামবোৰ মনত বা পাহৰি গৈছে। এনে বিপদত পৰাতকৈ মজিবুৰ ৰহমানে ললে কঠোৰ সিদ্ধান্ত, বংশ হাবিত আৰু নতুন পুলি নুৰুৱে। আৰু ল'ৰা ছোৱালী জন্ম দিয়াৰ পৰিকল্পনা আছে? NRCৰ কাৰণেই অকালতে মৰহি নগল নে এটা প্ৰতিভা? আমাৰ কাম আমি কৰিম, সিহঁতে কব কি কথা? দীপিলাৰ পৰা কেমেৰা পাৰ্চন কমল নাথৰ সৈতে লোকেশ্বৰ নাথৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।